নমস্কাৰ মই জোনাগংগন স্বাগতম জনাইছো আপোনাক ই নিউজ এনিলৈ আৰু এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ পুনৰ অসমলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নৰেন্দ্ৰ মোদী এইবাৰ অসম আগমনৰ উদ্দেশ্য কি আমি আপোনালোকক জনাইছো এই মুহূৰ্তত ই নিউজ এনিৰ দৰ্শকসকলক এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ খবৰ আপোনালোকক জনাইছো অসমলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বহুকেইটা গুৰুত্বপূৰ্ণ আঁচনি মুকলি কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু শোণিতপুৰত দুখন চিকিৎসালয় মুকলি কৰিব দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে অসম আগমন সম্পৰ্কে টুইট কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে অসমৰ পৰা পুনে পুনে পশ্চিমবংগলৈ যোৱাৰ সম্ভাৱনা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আমি জনাই আছো ই নিউজ এনিৰ দৰ্শকসকলক এই মুহূৰ্ততে গুৰুত্বপূৰ্ণ খবৰ অসমলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহি আছে ঢেকিয়াজুলিত 11 বজাৰ পৰা অনুষ্ঠান অনুষ্ঠিত হ'ব আৰু শোণিতপুৰত দুখন চিকিৎসালয় মুকলি কৰিব দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰীয়ে নিজৰ টুইট যোগে ইতিমধ্যে উল্লেখ কৰিছে অসম মালাৰ মুকলি কৰা হ'ব বিশ্বনাথ আৰু চৰাইদেউত দুখন চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয়ৰ আধাৰশিলা স্থাপন কৰা হ'ব ই অসমৰ স্বাস্থ্যসেৱা আন্তঃগাঁথনি উন্নত কৰাত অৰিহণা যোগাব বুলি নিজৰ টুইট যোগে লিখিছে নৰেন্দ্ৰ মোদীয়ে আৰু যোৱা কিছু বছৰত ৰাজ্যখনে স্বাস্থ্যসেৱা খণ্ডত দ্ৰুত উন্নতি সাধন কৰিছে বুলি উল্লেখ কৰিছে অসমৰ বিষয়ে উল্লেখ কৰিছে আৰু ই কেৱল অসমকে নহয় সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলক লাভান্বিত কৰিছে বুলি নিজৰ টুইট যোগে এই মন্তব্য প্ৰকাশ কৰিছে দেশৰ প্ৰধানমন্ত্ৰীজন আৰু অসম মালা আঁচনিৰো মুকলি কৰা হ'ব বুলি জনাইছে এই মুহূৰ্তত অতি উল্লেখনীয় হৈ পৰিছে প্ৰধানমন্ত্ৰীৰ সঘন অসম আগমনে বহুকেইটা দিশৰ উন্মোচন কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে বিভিন্ন আঁচনি লৈ বিভিন্ন ধৰণৰ প্ৰতিশ্ৰুতি লৈ অসমলৈ আহিছে ঠিক তাৰ সমান্তৰালভাৱে নিৰ্বাচনী যিবিলাক ইছ্যু সেই ইছ্যু সম্পৰ্কেও কিছু চৰ্চা চলা দেখিবলৈ পোৱা গৈছে বৰ্তমান সময়ত অসম আগমনৰ বাৰ্তা তেওঁ প্ৰেৰণ কৰিছে নিজৰ টুইটযোগে আত্মনিৰ্ভৰ পূৰ্বী ভাৰত হিচাপে তেওঁ উল্লেখ কৰিছে এই অনুষ্ঠানক আমি এই মুহূৰ্তত জনাইছোঁ যে বিশ্বনাথ আৰু চৰাইদেউত দুখন চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয়ৰ আধাৰশিলা স্থাপন কৰা হ'ব অসম মালা আঁচনিৰ অধীনত বহুকেইটা কাৰ্যসূচী ৰূপায়িত হ'ব আজিৰ তাৰিখত ৰাষ্ট্ৰীয় ঘাইপথৰ সমান্তৰালভাৱে যিবিলাক গ্ৰাম্য পথ আছে সেই গ্ৰাম্য পথ আৰু ৰাষ্ট্ৰীয় পথৰ মাজত যি সামঞ্জস্য ৰক্ষা কৰিব লাগে সেই ৰক্ষা কৰাৰো গুৰুত্ব প্ৰদান কৰা হ'ব বুলি ইতিমধ্যে প্ৰকাশ কৰিছে বিশ্বনাথ আৰু চৰাইদেউত দুখন চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয়ৰ আধাৰশিলা স্থাপন কৰা হ'ব বুলি টুইটযোগে জনাইছে প্ৰধানমন্ত্ৰীগৰাকীয়ে ইয়াৰ পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী পশ্চিমবংগলৈ যাব আৰু পশ্চিমবংগত তেওঁক অনুষ্ঠান অনুষ্ঠিত কৰিব পশ্চিমবংগত ওৱান নেশ্যন ওৱান গেছ গ্ৰীড সম্পৰ্কীয় এক অনুষ্ঠানৰো আয়োজন কৰা হৈছে আমি জনাই আছো এই মুহূৰ্তত ই নিউজ এনিৰ দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ খবৰ
জানাইছো ইনিউজানীৰ দৰ্শকসকলক এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ খবৰ। অসমলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহি আছে। নৰেন্দ্ৰ মোদীয়ে বহুকেইটা শিলান্যাস উদ্ঘাটন কৰিব। অসমৰ পৰা পোনে পোনে পশ্চিমবংগলৈ যোৱাৰ সম্ভাৱনা আছে প্ৰধানমন্ত্ৰীগৰাকী। অসম আগমনৰ সম্পৰ্কে টুইটযোগে ইতিমধ্যে জনাইছে প্ৰধানমন্ত্ৰীগৰাকীয়ে। বহুকেইটা গুৰুত্বপূৰ্ণ আঁচনি মুকলি কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। আৰু বহু চৰ্চা চলিছে, ঢেকীয়াজুলিত সষ্টম হৈ আছে আৰক্ষী প্ৰশাসন। ঢেকীয়াজুলিত যি ৰেলীৰ কথা আছে, সেই ৰেলীৰ বাবে সাজু হৈ উঠিছে সকলো বিজেপিৰ যি কৰ্মকৰ্তাসকল, নেতা মন্ত্ৰী সকলোৱে ইতিমধ্যে সাজু হৈ উঠিছে প্ৰধানমন্ত্ৰীক আদৰণি জনোৱাৰ বাবে। আমি জনাই আছো ইনিউজানী দৰ্শকসকলক এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ খবৰ।